কেমেৰা আৰু লেন্সৰ নামত ইনভেষ্ট কৰা লাখ লাখ টকা যদি বচাব বিচাৰিছে আপুনিও এনেকুৱা ধৰণৰ ড্ৰাই কেবিনেট ব্যৱহাৰ কৰা আৰম্ভ কৰক বেলেগ বেলেগ ওয়েদাৰ কন্ডিশনত কেমেৰা ইউজ কৰাৰ পিছত পানী বা ধূলি এতিয়া লাগি থাকে তেতিয়া এনেকুৱা ধৰণৰ ফাংগাছ ফৰ্মেশন হয় তাৰ পিছত লাহে লাহে কেমেৰা বডি বা কেমেৰা লেন্সত বিয়লি যায় কেমেৰা ব্যৱহাৰ কৰাৰ পিছত ভালদৰে সফা কৰি ড্ৰাই কেবিনেটৰ ভিতৰত থব লাগে যাতে ইন ফিউচাৰ ফাংগাছ ফৰ্মেশনৰ প্ৰবাবিলিটি 0 থাকে ড্ৰাই কেবিনেট হল এনেকুৱা এটা ইলেক্ট্ৰনিক ডিভাইস যত আপুনি হিউমিডিটি লেভেল মেইনটেইন কৰি কেমেৰা safely store কৰি থৈ দিব পাৰে যত আপোনাৰ fungus formation হোৱাৰ কোনো chance নাই basically recommended value for storing a camera in a dry cabinet is RH value of 40 to 45 that is humidity value of 40 to 45 আপুনিও যদি আপোনাৰ লেন্স আৰু কেমেৰা fungus formation পৰা বচাব বিচাৰিছে তেনে ক্ষেত্ৰত এনেকুৱা ধৰণৰ dry cabinet এটা আপুনি ব্যৱহাৰ কৰক ড্ৰাই কেবিনেট বা dehumidifier মাল্টিপল ভেৰিয়েচনৰ আছে যেনে 21 লিটাৰ 34 লিটাৰ 50 লিটাৰ 80 লিটাৰ এটসেট্ৰা 4 বছৰৰ পৰা হিনিসো A30C 34 লিটাৰৰ এইটো ড্ৰাই কেবিনেট ব্যৱহাৰ কৰি আছো আৰু এতিয়ালৈকে একো প্ৰবলেম পোৱা নাই এনেকুৱা ধৰণৰ আৰু ফটোগ্ৰাফি ৰিলেটেড ভিডিও চাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদিহে আপুনি বিচাৰে যে ড্ৰাই কেবিনেটৰ ওপৰত ইন ডেপথ টিউটোৰিয়েল লাগে তেনে ক্ষেত্ৰত আপুনি কমেন্ট সেকশনত কমেন্ট কৰি জনাব পাৰে অন্য এটা ভিডিওত লগ পাম টিল দেন বাই বাই ফৰ টুডে